হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছিল আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওক আজি বনাম বুলি বনাম বনাবলৈ লৈছোঁ এটা চয়াবিনৰ ধুনীয়া ৰেচিপি হৈছে চয়াবিনৰ চিখ কাবাং একেবাৰে মানে হেৰি হয় নিৰামিষ ৰেচিপি হয় তাৰ কাৰণে মই এয়া লৈছোঁ চয়াবিন এই দহ টকীয়া পেকেট এটা লৈছোঁ আৰু আৰু ইয়াতে মই পানীখিনিখিনি গৰম কৰি লৈছোঁ ইয়াতে অকণমান নিমখ দি দিছোঁ আৰু ইয়াতে চয়াবিনকেইটা দি দিম বেছি নালাগে এক মিনিট দুই মিনিটমান এইখিনি উতলালে হৈ যাব বা উতলাই নাথাকিলেও গৰম পানী দি দিলেও হয় সেইখিনি মই অকণমান উতলাই দিছোঁ এতিয়া চাওক এইখিনি একেবাৰে ধুনীয়াকৈ ৰেডি হৈ গৈছে এইখিনি নমাই ল'ম আৰু এইখিনি ঠাণ্ডা পানী ধুই দিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম নহ'লে এতিয়া এইখিনি পূৰা ঠাণ্ডা হৈ গৈছে আৰু এইখিনি পূৰা চেপি চেপি ইয়াৰ পানীখিনি একদম ভালদৰে উলিয়াই এইখিনি মই ৰেডি কৰি ল'ম এইখিনি উলিয়াই লৈছোঁ ৰেডি কৰি লৈছোঁ আৰু এতিয়া মই এতিয়া সৰু এয়া মিক্সিং জাৰ এটা লৈছোঁ আৰু ইয়াতে এইখিনি দি দিম আৰু লগতে মই দি দিম এয়া আদা আৰু নহৰু মই গুচাই লৈছোঁ ইয়াতে মই এইখিনি দি দিম আপোনাৰ ওচৰত পেষ্ট থাকিলে পেষ্ট দিলেও হ'ব যিহেতু মোৰ পেষ্ট শেষ হৈ গৈছে সেইকাৰণে মই এয়াই দি লৈছোঁ এইখিনি এটা মই মিক্সিত ধুনীয়াকৈ মাৰি ল'ম একেবাৰে ফাইন পেষ্ট নবনাওঁ অকণমান দানা দা হৈ থকাতকৈ এইখিনি মই পেষ্ট বনাই ল'ম ভিডিঅ'টো বনাই থাকোঁতে মোৰ ইয়াৰ আগৰ ক্লিপটো ডিলিট হৈ গৈছে কিবা কাৰণত আৰু বাকী সেইখিনি মই যিখিনি পেলাওঁ দেখুৱাব নোৱাৰিলোঁ সেইখিনি এনেকুৱা ধৰণৰ মানে এই যিখিনি মই বেচন চয়াবিনখিনি যিখিনি মই মিক্সিত মাৰি ল'লোঁ আৰু মিক্সিত মাৰি লোৱাৰ পিছতে মই ইয়াতে পিঁয়াজ আৰু কেঁচা জলকীয়া লগতে মছলা হিচাপে হালধি গুড়ি জলকীয়া গুড়ি জিৰা গুড়ি আৰু অকণমান চাট মছলা আৰু লগতে বাইণ্ডিঙৰ কাৰণে অকণমান বেচন দি দিলোঁ আৰু বেচন দি এইখিনি ভালদৰে মই সানি ল'লোঁ আৰু সানি লৈ মই এতিয়া এটা কলম লৈছোঁ আপ্লাই কলমৰ ঠাইত পেঞ্চিলো ল'ব পাৰে বা বাঁহৰ কিবা কাটিও বনাই ল'ব লাগে যিহেতু আমি ছিক কাবাব বনাইছোঁ সেইকাৰণে এইডাল এই ছিকত দিয়াৰ ধৰণে এইদৰে মই বনাই গৈছোঁ ধুনীয়াকৈ এই কলমটোত দি সাঁচি সাঁচি ধুনীয়াকৈ এইটো লগাই যাব এনেকৈ এয়া চাওক ধুনীয়াকৈ এনেকৈ লগাই গৈছোঁ আৰু এয়া চব ধুনীয়াকৈ ৰেডি হৈ গৈছে এয়া এনেকৈ ইয়াৰপিছত আৰু এতিয়া লাহেকৈ কলমটো এপৰা উলিয়াই দিব লাগিব ইয়াৰ পাছত ধুনীয়াকৈ কলমটো উলিয়াই দিলোঁ আৰু এইটো এটা আমাৰ ৰেডি হৈ গৈছে এটা কাবাব আৰু এইদৰে মই এতিয়া বাকীকেইটা কাবাবো মানে বনাই ল'ম আৰু এইকেইটা সব এইকেইটা আমাৰ ধুনীয়াকেটা চিক কাবাব ৰেডি হৈ গৈছে এয়া এ ছটা হল আৰু এইকেইটা এতিয়া আমাৰ ধুনীয়াকে ফ্ৰাই কৰি লম এতিয়া মই চিক কাবাবকেটা ফ্ৰাই কৰিব কাৰণে গেছতে এখন কৰাহি বহুৱাই দিছ আৰু ইয়াতে মই দি দিছ ৰিফাইন আৰু এতিয়া এখনি গৰম হৈ গৈছে তেলখিনি আৰু এতিয়া মই ইয়াতে দি দিম এই কাবাবকেটা এতিয়া মই চাওক এইখিনি খুব ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে সেয়া আৰু এইকেইটা মই নমাই ল'ম তাৰপিছত আৰু বাকীকেইটাও মই এইদৰে ফ্ৰাই কৰি ল'ম চাওক এই আইটেমৰ একদম খুব ধুনীয়া মাংসৰ দৰে সোৱাদৰ একদম নিৰামিষ চিখ কাবাব ৰেডি হৈ গ'ল এইদৰে আপোনালোকে সাধাৰণভাৱে এই চেখ কাবাব বনাই ট্ৰাই কৰি চাব পাৰে এই ৰেচিপিটো আপোনালোকে ভাত বা চাহৰ লগত পৰিৱেশন কৰিব পাৰে ৰুটি পঠাৰ লগতো পৰিৱেশন কৰিব পাৰে তেতিয়াহ'লে নিশ্চয় এদিন এই চয়াবিনৰ এই সুন্দৰ ৰেচিপিটো এদিন ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে এইদৰে চেখ কাবাব খাই কেনেকুৱা পালে যদি মোৰ ভিডিঅটো চাই ভাল পালে তেতিয়াহ'লে মোক মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই